এটা জেন্দা হাতুয়ে পাকঘরটোৰ ভিতৰতে আছে। এ ললিত দা, বস্তা আছে নেকি? বস্তা আছে, কি কৰিবা? বস্তাটো হলেহে হাতটো ধৰি পাৰিম, বস্তাটো আকৌ নহলে হাতটো কেনেকে ধৰিম? ইভাগে ধৰিবলৈ গলেতো খুটি মাৰিব। ঠিক আছে দিয়া, মই লৈ আহিছোগে। খালি থৈলা বস্তা আনিব আকৌ। হ'ব ফুটুকন ভাইটি, বলা দেনা বস্তাটো আনিলো আকৌ। বস্তাটো আনে মানে পজিচনটো লৈ লওঁ, বলা। ললিতা, হাতটো দেখোন বিচাৰিয়ে পোৱা নাই। যদি ওলাই গ'ল তেতিয়াতো ভালেই, যদি নাই যোৱা, ক'ৰবাত যদি থোপা পাতি সোমাই আছে তেতিয়াতো বৰ ডাঙৰ বিপদ হ'ব। এটা কাম কৰক, এনেকে বিচাৰি থাকিলে নাপাওঁ। এই আপুনি ভোলাই আপুনিয়ে বিচাৰক, আৰু পুতুকনে মই বিচাৰোঁ। হাতটো দেখোন ধৰিব পাৰিবা নাই আকৌ? ধৰিব নোৱাৰিলেও বজেন্দাক মাতি দিম আকৌ। সেইটোকে কৰিব, কেনেবাকে যদি দেখে মোক মাতি দিব। এ ললিত দা, নহলে ওলাই গল নেকি? বাহিৰত চাই হ'বলগ এবাৰটো আছে, ক'ৰবাত নোৰা পাতি সোমাইছে যেন পাইছো। বিচাৰি পাম এতিয়া কেনেকে, ক'ত বা সোমাই আছে? মই আগলৈ পুতুকনটোৱে বজেনৰ নাম্বাৰটো কি বুলি ছেভ কৰি থৈছিলো, বিচাৰিয়ে পোৱা নাই দেখোন। পালো পালো, এইটোৱে হ'ব, এইটোৱে প্ৰথমতে আছে। বজেন বুলি বিচাৰি থাকিলে ক'ত পাম? পাৰ্টনাৰ বুলি ছেভ কৰি থৈছে। সেইখন বিচনাত একদম নোৰা পাতি পৰি আছে, আমাৰ দুজনীক মুঠতে দেখিছিলে, কথম কিহে পাচিছো। আমি দুইজনী একদম ব্লেংকেটে নুৰিয়াই পৰি আছো। দুটা নাই সোমোৱা নহ'ব, এটাই সোমাইছিলে। আমি বিচাৰি পোৱাই নাই, আপোনালোকক ইনিহে কৈছিলো পাইছো বুলি। এতিয়া চাওকচোন বিচনা ওপৰতে আছে নেকি? চাইছো ৰবা, নাজানি আস্তে মূৰটো উলিয়াই চাহ, গোটেই মূৰটো উলিয়াই দিবি আকৌ, কেনেবাকে যদি দেখিবলৈ হয় হৈছে আৰু। ৰবা বুজি নি চাইছে, আপোনালোক যেনেকে আছে তেনেকে থাকক, হিলা হিলি কৰি নাথাকিব। কেনেবাকে হিলা হিলি কৰা সি গম পাবলৈ হলে হয়তো যাবগেও পাৰে, আকৌ যাবলৈ হলে আকৌ বিচাৰি ফুৰিবলৈ বহুত টান হ'ব। আপোনালোক যেনেকে আছে তেনেকে থাকক, আমি বস্তা এটা লৈ গৈ আছো ধৰিবলৈ। ফুটকন ভাইটি, বলা বস্তাটো আকৌ ললিত দাস হতে আছে। মাত্ৰ অকণমান আগত মই আগফালে শুনিছিলো পালে যেন পাইছো দেই। বলক বলক দেই, ঠিক নাই, দুনাই ইয়ালৈ আহিব নোৱাৰ।
ভগবান বজেন্দাহঁতক ৰক্ষা কৰিবা। এ ভোলা একদম চুপচাপা চুপচাপা। আপুনি কিন্তু কম নহয় দেই, আপুনি এখন হাত ধৰা মাষ্টৰ ওলালে। আৰু কি বাপৰে বাপ বজেন্দা, আপুনি কিন্তু কম জাগান্তিক মানুহ নহয় দেই, আপুনি সবতে এক্সপাৰ্ট দেখোন। এক্সপাৰ্ট মানে এক্সপাৰ্টৰ বাপেক আমাৰ বজেন্দা। আপোনালোক বিপদত পৰিব, আমি নাহিম হব পাৰে জানো। বজেন্দা এইখন বসন্তি লৈ যাওক। ভোলা তই চলাবি নে মই চলাম? হে মই চলাম দেই, আপুনি চলালে আকৌ মই হাতটো ধৰিব লাগিব নহয়। উঠোন ভাইটি আহিছো দিয়া, চাকে এখন কালি লৈ আহিম। ঠিক আছে। উপৰাম একেহে তৰাও দেই। বজেন্দা কাউ ভোলাটা কোনোবা দিন আমাৰ ঘৰত ভাত এসাঁজ খাবলৈ মাতিব লাগিব। কালি কোনোবা দিবি আকৌ। ঠিক আছে দিয়া, চাইকেল দিবলৈ আহিব নহয় তেতিয়া কৈ দিম। হাই টুপনিয়া ধৰিছ, ভোলা আহোগে এতিয়া। হ বজেন্দা, এই প্ৰথমে যে মোৰ বেলেগ ভয় লাগিছিলে গম পাইছে, হাঁহটো ইমান বিচাৰিছোঁ বিচাৰি পোৱা নাই ন, মই বোলো ক'ৰবাত নোৰা পাতি আছে, খোজ দিবলৈও ভয় হ'ল লাষ্টত। এই বিচাৰি ফুৰিছোঁ বাহিৰত, বাহিৰত বাৰু বিচাৰি ফুৰিলে ক'ত পাম, হাত ধুনীয়াকৈ বিচনাত বহি আছে। বজেন্দা সৌ আগত মেলি দিওঁ আহক। সেইডোখৰত যদি মেলি দিওঁ পূৰা সোঁত বৈ আছে নহয়, ঢেঁকী নপতা গাঁও, নদীৰ পৰা একদম পদুমপুৰ পাবগৈ। গৈ তই জাপ নামাৰ নেকি? এহে বজেন্দা আপুনি জাপ মাৰিলে নহয়, এতিয়া মেলি দিয়ক। পাৰিলেহে মাৰিবি। যা এতিয়া, দুবাই আমাৰ ইয়ালৈ নাহিবি আৰু। বেয়াটো পৰি হৈছে দেই, এটামান বাজিলে থাকে ন, এতিয়ালৈ আছে 12টা। সোনকালে আহক, মই কাইলৈতো সোনকালে উঠিব লাগিব, মোৰ ঘৰত কাইলৈ টিং মাৰিবলৈ মানুহ আহিব। আলু কি কানিবি আৰু তেতিয়াহ'লে, আপোনালোকে যদি আশীৰ্বাদ কৰে আনিম আৰু ইটো সপ্তাহত। এ বজেন্দা কাইলৈ আগবেলা পাক্তা মাৰিবহো দেই। ঠিক আছে। এ ভোলা এৰিলো আৰু, এই ঘৰলৈ চাইকেলখনকে লৈ যায়গে। এ বজেন্দা বেয়া নাপায় যদি অকণমান আগবঢ়াই থৈ আহেগে নেকি, ৰাতি 12টা বাজিলে, বাটত যদি চেপিটি পেহীয়ে পায়। বৈ আকৌ বোলে তই ভয়ে নকৰ। এ বজেন্দা কথা খা মুখৰ পৰাহে কওঁ, পেটটোতো পুৰি থাকে।